কাৰ্যত অন্তপৰি বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ উৎসৱৰ উলহমালহ তিনিটা পৰ্যায়ত হোৱা নিৰ্বাচন মঙলবাৰে হুকলমে সম্পন্ন হোৱাৰ লগে লগে নিজম পৰিল ৰাজনৈতিক বাতাবৰণ লক্ষণীয়ভাৱে প্ৰতিকূল পৰিৱেশকো নেওচি মঙলবাৰে ভোট দিবলৈ ওলাই আহিল ভোটাৰ জনতা ঘণ্টাৰ পিছত ঘণ্টা শাৰী পাতি সমাজ দায়বদ্ধতাৰ পৰিচয় দি তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত অভিলেখ সংখ্যক ভোটাৰে কৰিলে ভোটদান চাৰি সমষ্টিৰ নিৰ্বাচনত 81.61% ভোটদানেৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত দেশৰ ভিতৰতে শীৰ্ষত অৱস্থান কৰিলে অসমে অথচ একেটা দিনতে দেশৰ 11খন ৰাজ্য তথা কেন্দ্ৰীয়শাসিত অঞ্চলত 93 সমষ্টিত ভোটদানৰ হাৰ আছিল মাত্ৰ 64.4%হে আনহাতে সমগ্ৰ দেশৰ ভিতৰত আটাইতকৈ সজাগ সচেতন ভোটাৰ হিচাপে প্ৰতিপন্ন কৰি দেখুৱালে ধুবুৰীৰ জনতাই দেশৰ ভিতৰত অভিলেখ ৰচি ধুবুৰী সমষ্টিত 86.80% কৰিলে ভোটদান ইয়াৰ বিপৰীতে বৰপেটাত 82.2%, কোকৰাঝাৰত 80.44% আৰু গুৱাহাটীত 75.67% লোকে ভোট সাব্যস্ত কৰে ভোটদান কৰিবলৈ ৰাইজে নিসংকোচে ওলাই অহাত সুখী হৈ পৰিছে প্ৰতিটো ৰাজনৈতিক দল প্ৰতিটো ৰাজনৈতিক দলে নিজা নিজাকৈ নিৰ্বাচনী পৰ্যবেক্ষণ কৰি নিৰ্বাচনক লৈ ব্যক্ত কৰিছে প্ৰত্যাশা নিৰ্বাচন সম্পন্ন হোৱাৰ পিছতে কলিয়াপৰত বিজেপি অগপ মিত্ৰ দল একত্ৰিত হৈ আৰম্ভ কৰে পৰ্যালোচনা এই আলোচনাৰ পিছতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দাবী নিৰ্বাচনৰ শেহতীয়া ছবিখন ভাল ৰিজাল্ট ভাল হ'ব নিশ্চিত থাকক আৰু নিৰ্বাচনটো পৰ্যালোচনা কৰি কলিয়াবৰত ৰাইজে ভাৰতীয় জনতা পাৰ্টী তথা মিত্ৰজোঁটক বিপুল সঁহাৰি জনালে ছবিখন ভাল হ'ব এইটো নিশ্চিত থাকক দুই এটা ছিটটো অকণমান ইফাল সিফাল হ'ব আৰু কিন্তু ভাল হ'ব একেদৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ দাবী আসনৰ হিচাপ নিকাচ কৰা নাই কিন্তু আসন বাঢ়িব আৰু ভোটৰ শতকৰাও বাঢ়িব ভূপেন বৰাৰ মতে নিৰ্বাচনত মুখ্যমন্ত্ৰী আৰু বিজেপিৰ মাইণ্ড গেম কংগ্ৰেছে প্ৰতিহত কৰিবলৈ সক্ষম হৈছে মই মুখ্যমন্ত্ৰীক ভাবিও ক'লো কেনেকৈ কংগ্ৰেছক প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰাইছে কি পৰিস্থিতিত আমি টিভি চেনেলৰ লগত কাজিয়া কৰিবলগীয়া হৈছে কি পৰিস্থিতি এটা সৃষ্টি কৰা হৈছে তাৰ পাছতো অসমৰ প্ৰতিগৰাকী সচেতন ৰাইজে কৈছে সংবাদ মাধ্যমে কৈছে আপোনালোকেও কৈছে যে প্ৰাৰ্থী বাছনি খুব ভাল হৈছে আৰু ৰিজাল্ট ৰাইজে দিব আৰু মই কিন্তু এষাৰ কথাটো কৈছোঁ যে চিট বাঢ়িব ভোট বাঢ়িব দিছপুৰৰ চৰকাৰৰ বিৰুদ্ধে অধিষ্ঠান বিৰোধী ঢৌ আছিল ইয়াৰ বহিঃপ্ৰকাশ ঘটিল নিৰ্বাচনত অসম প্ৰদেশ কংগ্ৰেছৰ ৰাজীৱ ভৱনত সংবাদমেল পাতি দাবী তুলিলে প্ৰদেশ কংগ্ৰেছৰ দুই নেতা বেদব্ৰত বৰা আৰু ৰাতুল কলিতাই যে প্ৰতিষ্ঠান বিৰোধী ঢৌৰ কথা আমি যিটো কৈ আছিলোঁ দিল্লী আৰু দিছপুৰৰ চৰকাৰৰ বিৰুদ্ধে বিশেষকৈ সা সামগ্ৰীৰ দাম বৃদ্ধি কৰা ঔষধকে ধৰি কভিডৰ ভেকচিন দি মানুহৰ ওপৰত যি অত্যাচাৰ কৰিছিলে জোৰ অৱস্থি চেক গেট চিণ্ডিকেটৰ জৰিয়তে একাংশ মন্ত্ৰী বিধায়কে বিভিন্ন ধৰণৰ অশেষ সম্পত্তি গঢ়ি তেওঁলোকে যি সম্পত্তি পাহাৰ গঢ়িছিলে তাৰ বিৰুদ্ধে মানুহৰ খং ক্ষোভ আছিলে মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ পৰিয়ালে বিভিন্ন ধৰণৰ কায়দা কীতিপৰে তেওঁলোকৰ সা সম্পত্তি বৃদ্ধি কৰা অসমীয়া বিদ্যালয় বন্ধ কৰা সুৰাৰ দোকান বৃদ্ধি কৰা এইবিলাকৰ বিৰুদ্ধে মানুহৰ যি ক্ষোভ আছিলে তাৰ ক্ষোভৰ কালি বহিঃপ্ৰকাশ ঘটিছে আনহাতে বিৰোধী ঐক্যত থাকি ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈয়েও বাক্সাত সংবাদমেল পাতি দাবী তুলিলে মোদীৰ ঢৌ এতিয়া নাইকিয়া হৈছে মানুহে পৰিৱৰ্তন বিচাৰিছে 200তকৈ অধিক আসন নাপায় NDA ইণ্ডিয়া জোঁটৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙেও ডিফুত সংবাদমেল পাতি দাবী তুলিলে ৰাইজে বিজেপিৰ প্ৰতাৰণা হেনো বুজি পালে আৰু সেইবাবে এইবাৰ নিৰ্বাচনত ৰাইজে তাৰ জবাব দিছে মানে ধুবুৰীটো আমি জিকিমেই সেইটো কনফাৰ্ম আৰু আপোনাৰ কোকৰাঝাৰটো আমি যিমান দূৰ জানো বিজেপি নিজিকে UPPL নিজিকে বৰপেটাটো আমি দেখিছোঁ গোটেই অসমজুৰি আচলতে এইবাৰ মোদী ঢৌ নাই মোদী ঢৌ বোলা বস্তুটো নাইকিয়া হৈ গুচি গ'ল হা মোদী লহৰ যিটো আছিলে সেইটো একেবাৰে টোটেলি নাইকিয়া হৈ গ'ল সেইকাৰণে মানুহে পৰিৱৰ্তন এটা বিচাৰিছে আৰু সাংঘাতিক ধৰণৰ আণ্ডাৰ কাৰেণ্ট এটা আছে যিখিনি সহায় সহযোগিতা
মৰম চেনেহ দিলে, তাৰ বাবে মই সদূৰ উত্তৰ ৰাজ্যক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলোৰে দাবী ভোট তেওঁলোকৰ পক্ষত, কিন্তু চাৰিজনৰ ফলাফলে ক'ব প্ৰকৃততে ভাগ্য কাৰ পক্ষ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।